গাইজ গুড মর্নিং ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল। মোৰ নাম ৰাজাকুল, আপুনি চাইছে ৰাজাকুল ব্লগ। নতুন এখন ভিডিঅ'লৈ সকলোক স্বাগতম জনাওঁ। আৰু আপোনালোকৰ কি খবৰ? নিশ্চয় ভালে আছে। আৰু ৰাতিপুৱা মানে যাব লগা হ'ল, কাৰণ কলেজত এডমিশ্যন আৰম্ভ হ'ল আমাৰ এছ এছ ছেকেণ্ড ইয়াৰৰ। আৰু তেজপুৰ কলেজত 3 তাৰিখ যোৱাকালিৰ পৰা আৰম্ভ হ'ল। তো আজি কিবাকিবি কাগজ বনাব লাগে। আৰু বাকী এতিয়া ৰাতিপুৱা এতিয়া সময় হৈ গ'ল 7টা। আৰু গৈ আছোঁ আমাৰ গাঁওবুঢ়াৰ ঘৰত, দাদাৰ ঘৰত গৈ আছোঁ। আৰু তাত গৈ এটা চাৰ্টিফিকেট ল'ব লাগিব, যিহেতু ইনকাম চাৰ্টিফিকেট বনাব লাগে, যিহেতু নহ'লে পাতি বনাই দিওঁ। অলপ চৰকাৰী কাগজ পাতি বনাই দিলে ধৰক মেক্সিমাম হাজাৰৰ তলত হৈ যাব এডমিশ্যন, প্ৰি এডমিশ্যন হয়। আৰু নহ'লে 3-4 হাজাৰ লাগিব। ইমান টকা কিয় দিম যিহেতু ইমান ফেচিলিটি আছে? চেষ্টা কৰোঁ, ফ্ৰী হ'লেতো ভাল লাগিব হা। বাকী ওলাই দিছোঁ এইফালে। দহ মিনিটমান লাগিব। আৰু সেইফালে চাকুৰা ৰথ ওলাই আছে আৰু মেইন হাইৱেত আহি গ'লোঁ। ষ্টপ চাওক কি চালত লিখিছে, ভাল লাগিল পোলা। আজি অলপ শ্বৰ্টকাট, অলপ আগত গৈ আকৌ সোমাই দিম বেলেগ গাঁৱত, মানে চাপৰি দি নোসোমাওঁ। আজি অলপ শ্বৰ্টকাট গুচি যাম, সেইফালে ৰাস্তা হৈ পেলাই ভাল। আৰু আজি চাগে ফাৰ্ষ্ট সেইটো ৰাস্তাত ভিডিঅ' বনাম, পূৰা সেউজীয়া পতা চাব পাৰিব। আৰু প্ৰায় আহি গ'লোঁ এতিয়া ভিতৰফালে গাঁৱত। সেইফালে সোমাই যাম চাওঁ যাব পাৰোঁ না নাই, চেষ্টা কৰি দিম যাব কাৰণে। ৰাস্তাত পানী পাওঁ নেকি? বহুত দিনৰ পিছত গৈ আছোঁ, পানী পাব পাৰোঁ গেৰেণ্টি নাই, চাওঁ। ৰাস্তাৰ পৰা এতিয়া ভিতৰলৈ সোমাই আছোঁ, মানে গাঁৱলীয়া ৰাস্তা। এইফালে যাওঁ শ্বৰ্টকাট, এইফালে গ'লে মানে অলপ সময় কম লাগিব। A few moments later. পুৱা 7টা বজাত গৈ তাত গৈ প্ৰায় 2 ঘণ্টা লেট হ'ল। আৰু মানে ক'ৰবাত গুচি গৈছিল, মানে অলপ সময় লাগিছিল 9টা বজাত। আৰু কাগজ পাতি বনাই ঘৰত আহি ডাইৰেক্ট অলপ সময় ৰেষ্ট লৈ, আৰু আজি যিহেতু গৰম গ'ল আৰু 2 টোপনি মাৰি, আৰু পিছত আৰু ভিডিঅ' শ্বুট নহ'ল। আৰু যিমানখিনি কৰিছিলোঁ এইখিনি ভাবিলোঁ আপোনালোকক দি দিওঁ। আৰু এতিয়া অলপ ব্যস্ত, কাৰণ এডমিশ্যনৰ কিবাকিবি প্ৰচেছ আছে, আৰু যিহেতু এতিয়াও কমপ্লিট হোৱা নাই ইনকাম চাৰ্টিফিকেট আৰু বাকী কিবাকিবি কৰিব লাগিব অনলাইন। তো গোটেইখিনি প্ৰচেছ আপোনালোকক মোৰ লাইফত কি কি হয় দেখাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো পাই থাকিব আগলৈ। আৰু আজি ইমানখিনি আছিলে, আজিৰ দিনটোত কি কি কৰিলোঁ সম্পূৰ্ণ দেখালোঁ। আৰু তো ভিডিঅ'টো কেনেকুৱা পাইছে কমেণ্ট কৰি নিশ্চয় জনাব। মোৰ চেনেলটোত নতুন হয় ছাবস্ক্রাইব কৰি দিব। লগ পাই আছোঁ নতুন এখন ভিডিঅ'লৈ। তো আজিৰ কাৰণে বাই বাই।